हेलो फ्रेंड्स की खबर आपनालोকৰ आशा करूँ आपनालोকে ভালে আছে। আজি মই आपनालोকৰ কাৰণে এটা হেলদি ৰেচিপি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এটো হল লাওৰ হেলদি ৰেচিপি। এটো এটা মই 200 গ্ৰামৰ লাও এটা লৈছোঁ। প্ৰথমতে আমি বাকলটো চিলাই লম, তাৰ পিছত আমি গোটা লাওটোকে আমি ধুই লম। এই লাওটো আমি ধুই ললো, তাৰ পিছত গ্ৰেটাৰ দি আমি লাওটো গ্ৰেট কৰি লম। গ্ৰেট কৰাৰ পিছত আমি হাফ চামুচ নিমখ দি কেনে 5 মিনিটমান লাওখিনি ৰেষ্টত ৰাখিম। এইখিনি আদা, ৰহুন আৰু কেঁচা জলকীয়া এইখিনি আমি খুন্দনিত আধাকে খুন্দি লম। Allah the Almighty. এতিয়া লাওখিনিৰ ওপৰত পালক দিছোঁ অলপ। এতিয়া আমি অলপ ভেজিটেবল দিম, গাজৰ আৰু পিঁয়াজ। বিলাহী এটাও কাটি দিলোঁ আৰু অলপ ধনিয়াৰ পাত দিলোঁ। হাফ চামুচ হালধি গুড়া দিলোঁ। হাফ চামুচ জ্বালাৰ গুড়া দিলোঁ। হাফ চামুচ গৰম মছলাৰ গুড়া দিলোঁ। এতিয়া আমি মিক্স কৰিম। এতিয়া আমি লাওখিনিৰ ওপৰত অলপ আটা আৰু অলপ বেচন দি গোটেইখিনি মিক্স কৰিম। হাফ চামুচ নিমখ দিলোঁ। এইখিনিৰ ওপৰত এতিয়া অলপ পানী দি কেনে মিশ্ৰণটো ভালকৈ মিক্স কৰিব লাগিব, যাতে ড'টো মানে ধুনীয়া হয়, যাতে বঢ়িয়াকৈ বনোৱা হয়।
এতিয়া গেছৰ ওপৰত এটা নন ষ্টিক পেন এটা বহালোঁ, তাৰে ওপৰত অলপ ৰিফাইন তেল লগালোঁ। এতিয়া মিশ্ৰণটো তাৰে ওপৰত দিম। তাৰপিছত 2 মিনিটমান মিশ্ৰণটো থ'ম, ঢাকি থ'ম। তাৰপিছত আকৌ 2 মিনিটৰ পিছত আকৌ একবাৰ উল্টাই দিম। 2 মিনিটলৈ আপোনালোকে ৰাখিব মিশ্ৰণটো। আকৌ 2 মিনিটৰ পিছত উল্টাই দিব। এইটো আমাৰ টেষ্টি হেল্ডি ৰেচিপি লাওৰ হৈ গ'ল। এতিয়া আপোনালোকে এই ৰেচিপিটো আপোনালোকে দৈয়েদি খাব, বাকী চচ বা গ্ৰীণ চাটনি দি নাখাব। দৈয়েদি খালে অৰ্থাৎ বহুত সোৱাদ লাগিব। আপোনালোকে খাব আৰু ট্ৰাই কৰি চাব। আৰু যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিব, অলপ শ্বেয়াৰ কৰি দিব। থেংক ইউ। আজিৰ ৰেচিপিটো হৈ গ'ল। এতিয়া আগৰলৈ কি বনাব লাগে আপোনালোকে কমেণ্ট কৰিব। আৰু যদি মোৰ ভিডিঅ'বিলাক চাই কেনে ভাল পাইছে মোক ছাপোৰ্ট কৰিব। আজিলৈ এইখিনিতে সামৰিলোঁ। বাই বাই ফ্ৰেণ্ডছ।